নমস্কার, জুন্টি ব্লগছ আন এটা ভিডিওলৈ সমূহ বন্ধু বান্ধৱী সকলক স্বাগতম জনাইছো। মই উপস্থিত আছো নগাঁও জিলাৰ কামগাঁৱৰ বগলিপাৰৰ এখন গাহৰি ফাৰ্মত। বৰ্তমান হৈ যোৱা যি প্ৰলয়ংকাৰী বানপানী, এই বানপানীৰ ফলতে গাহৰি ফাৰ্মে বুলিয়ে নহয় সদৌ অসম জলমগ্ন কৰি পেলাইছিল প্ৰলয়ংকাৰী বানপানীয়ে। এই বানপানীৰ ফলতে এখন গাহৰি ফাৰ্ম মোৰ পিছাৰি আছে, এখন হৈছে গাহৰি ফাৰ্মখন। এফালৰ পৰা বানপানীয়ে আহি সম্পূৰ্ণৰূপে এই ফাৰ্মখন এফালৰ পৰা চুৰমাৰ কৰি পেলালে। আহক আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব খুজিছোঁ। যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তেনেহ'লে এটা লাইক কৰিব, আৰু যদিহে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব, কিয়নো এনেধৰণৰ ভিডিঅ' মই দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন যাব। ন'টিফিকেশ্যন যোৱাৰ লগে লগে আপোনালোকে এই ভিডিঅ'টো চাবলৈ পাৰিব। আহক আমি আৰম্ভ কৰোঁ। ইয়াতে আছে সব লোকেল কচু, আৰু এইবোৰ মাজতে আছে ক'লা কচু আৰু বগা নল কচু। এই গোটেইবোৰ কাটি আনি এটা পাত্ৰত তৈয়াৰ কৰি লৈছে। তৈয়াৰ কৰি লোৱাৰ পাছতে তেওঁ কি কৰিছে, কমাৰণে তলত জুই দিছে। জুই দি এইটো সম্পূৰ্ণ কচুটো সিজাই পেলাইছে। এইটো কি দিলে? এইটো যিটো মানে ঢকোনাৰ পৰা যিটো ছাই হ'ল, ছাইটো কিহৰ কাৰণে দিয়া গৈছে? ছাইটো দিয়া হৈছে এইটো বস্তুটো চব গলাই পেলাব, গলাই পেলাব মানে আমাৰ যেনে ধৰক মানে কলৰ সাৰ বা যিটো চৌধুৰা সাৰ, এইকেইটা সাৰৰ সলনি মানে এইটো মানে কি সাৰৰ কামে কৰে নেকি বাৰু? এইটো সাৰৰ কামে কৰে। এইটো মানে দিলে বস্তুটো মানে এইটো মানে হেৰি হৈ যায়, মানে চব সিজাই পেলাই নহয় জানো? হয় হয়, দিয়া আছে একো নহয় এইটো দিলে। হয় আৰু আপোনালোকৰ যদি এনেধৰণৰ সাৰ ঘৰত তৈয়াৰ কৰা নাই তেনেহ'লে দোকানলৈ গৈ অলপমান খোৱা সাৰ লৈ আনি এনেকৈ কচু গোটাই তাতে মানে যদি আপুনি অলপ সাৰ দি দিয়ে তেনেহ'লে অতি সোনকালে এই কচুখিনি সিজি যাব। আৰু সিজাৰ লগে লগেই মানে গলি যাব, আৰু গলি যোৱাৰ লগে লগে আপোনালোকৰ আপোনাৰ গাহৰিকেইটা কচুবোৰ লৈ আহে। ক'ৰ পৰা কেনেকৈ সংগ্ৰহ কৰি আছে বৰ্তমান গাহৰিৰ কাৰণে? এতিয়া বৰ্তমান আপোনাৰ গাঁৱৰ ওচৰ পাছেৰে যিবিলাক অলপ অলপ ক'ৰবাত কেনেবাকৈ ওলাই আছে সেইটোৰ পৰা মানে অলপ কালেক্ট কৰি আছোঁ, যেন তেনে চলি আছোঁ তাৰমানে চলি আছে। লগতে আপোনাৰ এই কচুটো গাহৰিৰ লগতে আৰু আপোনাৰ গৰু গাড়ীও আছে নহয় জানো? গৰু আছে। গৰুৰ কাৰণে আপুনি এই নাওখন দেখা পাইছোঁ, এখন নাও, এই নাওখনেদিয়ে আপুনি মানে ঘাঁহ আৰু লগতে কচুবিলাক এই নাৱেদিয়ে হয়তো আনে চাগে। বৰ্তমান এতিয়া যিটো ভয়াৱহ বৰ্তমান বানপানীৰ যিটো পৰিস্থিতি, এই পৰিস্থিতিত মই দেখা পাইছোঁ যে আপোনাৰ চোতালত এতিয়া বোকা হৈ আছে। আচ্ছা, আপোনাৰ ফাৰ্মখনলৈকে যাওঁ। পালোঁ, আহি বৰ বেয়া পিছল দেই, সাংঘাতিক পিছল। সেই তাৰমানে এই ইয়াৰ মাটিবোৰ, ইয়াৰ মাটিবোৰ মানে সদ্যহতে মানে বিৰাট মানে বগা মাটি হয়, একদম বিৰাট এঠা মাটি, মানে এঠা মাটিৰ কাৰণে মানে মই দেখাইছোঁ আপোনালোকক, দেখাই পাইছোঁ এডাল বাঁহ পাত দি লৈছোঁ। সেই বাঁহৰ ওপৰেদি মই আহিবলগীয়া হৈছে, চেণ্ডেলো লাগি ধৰে, মানে মাটিটো হ'ল এঠা। আৰু সদুশেষত আহি পেলাই মানে ফাৰ্মখন পালোঁ আহি যি তামোলবাৰী, তামোলবাৰী সিটো পাৰে সেইটো পানী আছেই এতিয়াও, ভয়ংকৰ বানপানী। এই ভয়ংকৰ বানপানীত আপোনাৰ ফাৰ্মখন কিমানলৈকে হৈছিলে পানী? পানী আপোনাৰ ইমানমান হৈছে, ইমানলৈকে হৈছে নাই বুলি আপোনাৰ ফাৰ্মৰ ওপৰত মানে ডেৰ ফুটমান হৈছে পানী? আচ্ছা, তেতিয়া আপুনি গাহৰিবোৰ বচাব পাৰিলে নে নোৱাৰিলে? গাহৰিবোৰ তাৰমানে যেতিয়া পানী ইয়াত ভৰ্তি হৈছে, হয়, তেতিয়া মই গেট খুলি দিলোঁ, হয়, চব গেট খুলি গাহৰিবোৰ এৰি দিলোঁ। হয়, এৰি দিয়াৰ পিছত মই সেইফালে দি মানে ঘৰত উঠিলোঁগৈ। হয়, উঠি সিহঁতক মানে মাতি আছোঁ। হয়, সিহঁতে অলপ ইফালে সিফালে গ'ল, গৈ লৈ পেলাই চাইছে যে এইফালে পানী সিফালেও পানী, যে মানুহটো ওচৰলৈ যোৱাটোৱে ঠিক হ'ব। গতিকে মানে গোটেই জেগাই গৈ মোৰ ওচৰ পেলাই মই তাতে দানা কেইটামান দিলোঁ, তেতিয়া সিহঁতক এই লোৱাত ফুৰি যাওঁ। এই দিওঁতে সেইকেইটা ৰুম মানে পকা ৰুম তিনিটা ৰুম আছিলে, সিহঁতৰ তিনিটা ৰুমত থাকিব দিলোঁ, তাতে দানা পানী দিলোঁ, তাতে সোমাই অলপ ঘূৰে, আকৌ মন গ'লে মানে আকৌ তাতে থাকে। আপোনাৰ হিচাপত যেতিয়া পানী সোমায় তেতিয়া গাহৰি চাইছিলে নে নাই? গাহৰি আপোনাৰ হৈছে হিচাপমতে আপুনি গাহৰিকেইটা পাইছিলে নাই নে কি উটুৱাই লৈ গৈছিল? পাইছোঁ, তাৰমানে মই জানিছোঁ যে পানীটো আহি আছে, আৰু তেতিয়া মই এনিটাইম লক্ষ্যই কৰি থাকোঁ। আপোনাৰ ফাৰ্মত বৰ্তমান ক্ষয়ক্ষতি হৈছিল নেকি বাৰু? পানীয়ে কিবা উটুৱাই উটুৱাই লৈ গ'ল নেকি বা খান্দিলে নেকি বাৰু, খান্দিছে নেকি বাৰু? তেনেকুৱা এনেই কিছুমান মানে ধৰক বোকা হৈছে, কিছু চাইছে তাৰমানে অলপ গেলাচটো বেছি হৈছে, তথাপি গেলি গৈছেগৈ, ইয়াত ইমানটা ক্ষতি হোৱা নাই মোৰ ফাৰ্মত। হয় হয়, ফাৰ্মত ক্ষতি হোৱা নাই মানে। আপোনাৰ এনেই ফাৰ্মত এতিয়া বৰ্তমান গাহৰি কেইটামান আছে? গাহৰি এতিয়া মোৰ ডাঙৰ গাহৰি আঠটা আছে, আঠটা পোৱালি আছে, ওঠৰটা পোৱালি, ওঠৰটা আছে, ওঠৰটা পোৱালিৰ ভিতৰত আপুনি বেচিবলগীয়া পোৱালি আছে নেকি আপোনাৰ? হয়, এই সৰু সৰু পোৱালিকেইটা কি বিক্ৰী কৰিব নেকি? এইকেইটা এইকেইটা বিক্ৰী কৰিব, কি কৰিবলগীয়া কেইটা আছে?
পানী যে সোমাই গ'ল, এই বানপানী সোমাই যোৱাৰ ফলত কিছু বীজাণু হয়তো আপোনাৰ ফাৰ্মত ৰৈ গৈছে, তাৰ কাৰণে আপুনি কি কৰিম বুলি ভাবিছে? ফাৰ্মখন সম্পূৰ্ণটো ৱাশ্ব কৰিব লাগিব, মানে পূৰা ধুইছোঁ, চাফা কৰিছোঁ, সেইটো কোৱা হৈ গ'ল নেকি? তাৰ হৈ গ'ল, অলৰেডি মই ফৰ্মেলিনটো মাৰি আছোঁ, যিটো ফৰ্মেলিন সেইটো মাৰি দিছোঁ, তাৰমানে চেণ্টটো নাইকিয়া হ'ব, অলৰেডি কিবা যদি ম'হে কিবা পোৱালি দিব বিচাৰে আৰু তেনেকৈ গেলা বস্তুত তেনেকৈ পোৱালি হ'ব বিচাৰে, আৰু গেলাতহে বস্তুটো হ'ব, আৰু যদি ফৰ্মেলিন মাৰি দিয়াৰ লগে লগে এইবোৰ বস্তু আঁতৰি যায়, তাৰপিছত ম'হ মৰা ধৰকটো মই মাজে মাজে লগাইছোঁ। এনে মেডিচিন হিচাপে আপুনি কেনেকুৱা ধৰণৰ মেডিচিন আপুনি ইউজ কৰিছে, যি ধৰক আপোনাৰ বীজাণুবিলাক নিৰাময় কৰিবৰ কাৰণে, বীজাণুবিলাক যে আপোনাৰ ফাৰ্মত যে নাথাকে, তাৰ কাৰণে আপুনি কি কি ইউজ কৰিছে মেডিচিন? মেডিচিন মানে বুলিবলৈ মই ফৰ্মেলিনটোহে কৰিছোঁ, ফৰ্মেলিন কৰিছোঁ মানে মোৰ স্প্ৰে আছে, ইয়াতে দেখাই দিয়কচোন আপোনাৰ কি কি মেডিচিন আপুনি ইউজ কৰিছে। আৰু মই দেখাইছোঁ আপোনালোকক তেখেতৰ ফাৰ্মখনত যি ভয়াৱহ প্ৰলয়ংকাৰী বানপানী হৈছিলে, এই বানপানীত তেখেতে এটা স্প্ৰে মেচিনেদি তেওঁ মানে ব্যৱহাৰ কৰিছে। হয় সম্পূৰ্ণ মানে আপোনাৰ ৱালত ফ্লৰটো মাৰি দিছে, এইটো গাহৰি গাত পৰিলে কিবা অসুবিধা আছে নেকি? বাৰু গাহৰি গাত আপুনি পেলাব নালাগে, মানে গাহৰিটো ছাইড কৰি গ'লে এনেকৈ মাৰি গৈ থাকিলে গাহৰিটো ছাইড দিবতো, ছাইড দিওঁতে ৱালতহে মাৰি দিব লাগে, আকৌ বাহিৰৰ ছাইডটো মাৰি দিব লাগে, গাহৰি গাত মাৰিব নালাগে, আৰু গাহৰি গাত পৰিলেও একো নহয় বাৰু, অলপ জ্বলা পোৱা কৰি দিব, তাৰপিছত ভাল পাব, বিশেষকৈ দানা বাচনত পেলাব নালাগে। আপুনি ইয়াত ব্লিচিং পাউডাৰ, চূণ, পটাছ এইবিলাক ইউজ কৰিছে নে? নাই নাই, মই কৰা নাই, খালি মই ফৰ্মেলিনটোহে কৰিছোঁ, ফৰ্মেলিনহে খালি ব্যৱহাৰ কৰিছোঁ, অন্য একো মেডিচিন ব্যৱহাৰ একো মেডিচিন। টেংকিটো কিমানমান কেইটামান ধৰে? এইটো 12 লিটাৰ। অঁ দাদা, এইটো কি ব্যৱহাৰ কৰে? এইটো এইটো ফৰ্মেলিন কৰে, এতিয়া আমাৰ পানী হ'ল, হয় যেতিয়া পানী হ'ল চবফালে গেলি গ'ল, মানে বস্তুবিলাক মানে ঢেৰ বীজাণু প্ৰয়োজনত মানে আহি পৰিব, গতিকে এইটো বীজাণুৰ নাশ কৰিবলৈ কাৰণে এই ফৰ্মেলিনটো মই স্প্ৰে কৰাওঁ মানে ফাৰ্মত, গতিকে দিনটোৰ ভিতৰত এবাৰ স্প্ৰেটো কৰি দিলে তাৰপিছত মানে এই যে যিবোৰ বীজাণু আহে এইবিলাক নাশ হৈ যাব, হয় গতিকে ফৰ্মেলিনটো ব্যৱহাৰ, এই ফৰ্মেলিনটোত অন্য মেডিচিনটো একো দিয়া নহয়, একো দিয়া নাযায়, হয় খালি ফৰ্মেলিন হ'ব অনুসৰি তাৰমানে আপুনি পানী অকণ দিব, আৰু তাত আপুনি ফৰ্মেলিন বুলি ক'লে দি দিব। আপুনি কেইলিটাৰমান আনিছিলে? মই 5 লিটাৰমান আনিছোঁ, 5 লিটাৰ আনিছিলে। এইটো ফৰ্মেলিনটো এইটো ক'ৰ পৰা আনিছিলে আপুনি? এইটো ৰহা পৰা আছে, এইটো নামটো নাইকিয়া হৈ গ'ল, মানে 50 লিটাৰ হয়নে? 50 লিটাৰ হয়। আপুনি 5 লিটাৰ আনিছে, 5 লিটাৰ লিটাৰ কিমানমান কেনছে? লিটাৰ 100মানকৈ পৰে, 100মানকৈ পৰে। এইটো মানে মাৰিলে আৰু আপোনাৰ বেলেগ মানে ঔষধ মানে নামাৰিলেও হৈ যায়? নামাৰিলেও হয়, মানে এইটোৱে বস্তু বিনাশ কৰি পেলাব। দিনটোত আপুনি কিমানবাৰকৈ মাৰে? দিনটোত আপোনাৰ এবাৰ মাৰিলে হ'ল, সন্ধিয়া টাইমত এবাৰ মাৰিলে মৌ চৌ যি য'ত আছে চব মানে ইয়াৰ চেণ্টৰ পৰা আহিব নোৱাৰে, হয় মানে ধৰক যদিহে আপুনি আৰু এটা কাম কৰিব পাৰি, ত্ৰিপাল যদি থাকে বেছি ভাল, চব ছাইডত ত্ৰিপাল মেৰিয়াই আপুনি যদি ভিতৰত স্প্ৰেটো কৰি দিয়ে, তাৰপিছত আপুনি 5 মিনিটৰ ভিতৰত সোমাই থাকিব লাগিব স্প্ৰেটো কৰাৰ লগে লগে, তাৰমানে নাকত ধৰিব যিবিলাক বীজাণু আছে, কিবা ম'হে কণী পাৰিছে, অন্য কিবা আছে, গোটেইবিলাক মৰি নাশ হৈ যাব। ধুনু ইয়াত পানী দে, পানী দি দানাটো দি দে, একেবাৰে লেচাটো মাৰি দে, ইয়াত পানী ফুলকৈ দে। এই দানাটো হ'ল বুলি আপুনি কেনেকৈ জানিব? এতিয়া এইটো আপোনাৰ এইটো যিটো কচুটো আছে, কচুটো গুলি গ'ল, হয়
তাৰপিছত যিটো পলিচটো দিলোঁ পলিচটো মানে ধুনীয়াকৈ খামুৰি ল'লে পলিচ মানে কি দিছিলে পলিচ এইটো ৰাজ পলিচ হয় ৰাজ পলিচ হয় হয় সেইটো দিলোঁ এতিয়া তাৰমানে ধুনীয়াকৈ সিজি গ'লগৈ হয় হয় আৰু এতিয়া দিব পাৰি আৰু গলি গ'ল হয় কচুটোতো গলি গ'ল কচু গলি গ'ল হয় ইয়াৰ এটা পলিচটো মিলি গ'ল চব এতিয়া তাৰমানে ইয়াত পানী ঢালি দি দিব পাৰিব হয় পানী ঢালি দিলে এইটোতো আপোনাৰ কোনোটো বা ইমানখিনি দিব লাগিব বা ইমানখিনি দিব নালাগে এইটোতো কোনো নিয়ম নাথাকে হিচাপ আছে কিমান কিমান দিব লাগিব আপুনি চাৰি কেজিমানকৈ দিব পাৰি চাৰি কেজিমানকৈ এটা গাহৰি এইটো আপুনি এদিনতে এতিয়া এটা টাইমতে শেষ হ'ব নাই এটা টাইমত নহয় এইটো দুটা টাইম হ'ব দুটা টাইমত এইটো দুটা টাইম হ'ব এটা টাইমত এতিয়া চাৰি কেজি দিলোঁ ৰাতিপুৱা টাইমটো চাৰি কেজি পানী ঢালিলে লগত এইটো চল্লিছ কেজি ওপৰত এইটো পানী ঢালাৰ লগত বেছি হৈ যাব বেছি হৈ যাব নমস্কাৰ নমস্কাৰ ঠিকনাটো ক'ব মোৰ নাম দেৱেন ডেকা হয় গাঁওখন বগলিপুৱা হয় পোষ্ট অফিচ বগৰিগুৰি হয় থানা ৰহা জিলা নগাঁও হয় আৰু আপোনাৰ যি আধৰুৱা হৈ আছে ফাৰ্মখন এই সম্পূৰ্ণ কৰক আৰু ভৱিষ্যত উজ্জ্বল কামনা কৰি আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ জয় আহোম।